Hello students, 2023 NEET aru JEE result already out hol. Aji kejon student successful hoise gute kejonoke moi congratulations mur phalor pora aru logote aha korim agontok year boru tekher hokole jate year pisor porjayetu bhal phalafol dekhuai nijor ghor khon nijor jila khonole jate gorob kohi ane. এতিয়া আমি আহিছো জি সকল এই বছৰ সফল নহল জি সকল ষ্টুডেন্টে অলপ অলপ সিলি মিষ্টেকৰ কাৰণে তেওঁলোকৰ নিটৰ গোলটো এচিভ কৰিব নোৱাৰিলে তেখেত সকলে কি কৰিব গতিকে এই বছৰ আমি ৰিজাল্টত দেখা পাইছো বহুত ষ্টুডেন্টছ ম্যাক্সিমাম টু ম্যাক্সিমাম ষ্টুডেন্ট সেকেন্ড টাইম ড্ৰপ দিয়া ষ্টুডেন্টছ বহুত ষ্টুডেন্ট আমি এনেকুৱাও পাইছিলো লাষ্ট ইয়াৰ অফলাইন কোচিং কৰিছিলে মানে 2021-22ত তাৰপিছত 22ৰ পৰা 23লৈ বহুত ষ্টুডেন্টে অনলাইন কোচিঙো কৰিলে অনলাইন কোচিং কৰিলে কিন্তু ৰিজাল্ট ডাউনফল দেখা গৈছে কিন্তু তাৰ ক্ষেত্ৰত পিছৰ আমি এইটো দেখিছোঁ যে যিসকলে বেক টু বেক অফলাইন কোচিং কৰিলে তেওঁলোকে ভাল স্ক'ৰ এটা এচিভ কৰিব পাৰিছে 600 পোৱা ষ্টুডেণ্টছ মেক্সিমাম কিন্তু অফলাইন কোচিং কৰা ষ্টুডেণ্টে সফল হৈছে গতিকে মই এইটোৱে ক'ম যে বেলেগ বেলেগ মানুহৰ কথা নুশুনি পেলাই তুমি যদি সঁচাই ডেডিকেটেড হয় যে মই নেক্সট ইয়েৰ নীট মই ক্ৰেক কৰিম ঠিক আছে তো এটাই ক'ম যে তুমি আস্তে একে ড্ৰপ দিয়া নিজৰ সপোনটোৰ কাৰণে আৰু এটা বছৰ ভালকৈ ক্লাছ লোৱা প্ৰথমৰ পৰা একদম ডেডিকেটলি পঢ়া ঠিক আছে চেপ্টাৰ ৱাইজ পুৰা টপিক ছল্ভ কৰা টেষ্ট ছিৰিজ দিয়া ঠিক আছে দি পেলাই তুমি নেক্সট ইয়েৰ নিজৰ গ'লটো এচিভ কৰিবলৈ যত্ন কৰা ঠিক আছে সেইটো হৈ গ'ল আমাৰ যিখিনি ষ্টুডেণ্ট ছেকেণ্ড টাইম ড্ৰপৰ যিখিনি ষ্টুডেণ্টে ভাবিছা বোলে নহয় মই এইবছৰ এইচ এছ পাছ কৰিছোঁহে আৰু যদি ভাবিছা যে মই এইবছৰ ড্ৰপ দিওঁ নে নিদিওঁ বা মেডিকেল যদি নাপাওঁ কি হ'ব তো প্ৰথম কথা হৈছে চিউৰিটিটো একো নাই যে তুমি অহা বছৰ পাবা এই কোচিং কৰিলে কিন্তু তুমি যদি সঁচাই ডেডিকেটেড যদি ভাবিছা যে মই এটা বছৰ ড্ৰপ দিলে মই পোৱাৰ সম্ভাৱনা আছে তেনেকুৱা ক্ষেত্ৰত তুমি ড্ৰপ দিয়া ঠিক আছে ভালকৈ ক্লাছ লোৱা লৈ পেলাই তুমি যত্ন কৰা কৰিলে নিশ্চয় পাবা আৰু 2 নম্বৰত এইটো ভাবিব পাৰা যে মই অফলাইন কৰোঁ নে মই অনলাইন কৰোঁ তুমি তোমাৰ কমফৰ্টেবল জ'নটো চোৱা ঠিক আছে তুমি নিজে চোৱা যে তুমি ছেল্ফ তুমি ইমান মানে পাৰিবানে সেই এনভাইৰমেণ্টটো ক্ৰিয়েট কৰি পেলাই তুমি নিজে পঢ়িব যদি তুমি নোৱাৰা তেনেহ'লে অফলাইন কোচিং জইন কৰা আৰু যদি তুমি ভাবিছা বোলে নাই মোৰ অনলাইন মই ক্লাছ এটা ল'লে মোৰ হৈ যাব তেনেহ'লে তুমি সেইটোও কৰিব পাৰা প্লাছ ছাকচেছফুল যিবিলাক ষ্টুডেণ্টছ যোনে ছিট পাইছে তেওঁলোকৰ লগতো অকণমান কথা বতৰা পাতি পেলাই তুমি সেই ডিচিশ্যনটো ভালকৈ লোৱা 3 নম্বৰত আৰু এটা পইণ্ট আহিছে বহুত ষ্টুডেণ্টৰ এইবাৰ দেখা গৈছে যে কেমেষ্ট্ৰি অলপ প্ৰব্লেম পাইছে বা ধৰি লোৱা কেমেষ্ট্ৰিত বেয়া হৈছে বৰ্ড এক্সাম কেমেষ্ট্ৰি ছাবজেক্টটো 21 নাই বহুতৰ PCBত তোমাৰ 60% নাই সেইখিনি ষ্টুডেণ্টে কি কৰিব তেনেকুৱা একো ডাঙৰ কথা নহয় আগতো আমি তেনেকুৱা ষ্টুডেণ্ট পাইছোঁ তাৰ PCBত ধৰি লওক মাৰ্কছ ডাউন হয় কিন্তু তেওঁলোকে আহি ধুনীয়াকৈ 1 ইয়েৰ কোচিং লয় ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ধুনীয়াকৈ পঢ়ে আৰু তাৰ মাজতে লাষ্টলৈ গৈ পেলাই তেওঁলোকে বৰ্ড এক্সামটো এপিয়াৰ কৰে এপিয়াৰ কৰি তাতো ধুনীয়াকৈ তেওঁলোকে 60%টো একোৱাৰ কৰিছে আৰু সিফালে JEEটো ক্ৰেক কৰি ধুনীয়াকৈ গুচি গৈছে গতিকে আমি তেনেকুৱাও পাইছোঁ গতিকে এই গোটেই কথাখিনিৰ পৰা মই এটাই কনক্লুজন দিম যে কোচিং কৰিলে ছিট পাবা সেইটো মিছা কথা কাৰণটো কি কিমান ষ্টুডেণ্টে কোচিং কৰে জাষ্ট 20% বা 30%হে ছিট পায় তাৰপিছত 2 নম্বৰতে মানে কোচিঙে তোমাক গাইডেঞ্চটোহে দিব পঢ়িব তুমিয়ে লাগিব আৰু 2 নম্বৰতে ছেকেণ্ড টাইম ড্ৰপ দিলে ছিট পাম নে নাপাম বা অনলাইন কৰিলে পাম নে নাপাম তো মোৰ মতে যদি তুমি ভালকৈ ভাবিছা যে মই নেক্সট এডমিশ্যন ল'মেই তেন্তে তুমি অফলাইন কোচিং জইন কৰা আৰু যদি তুমি কমফৰ্ট অনলাইনত তেন্তে তুমি অনলাইন চুজ কৰিব পাৰা আৰু 3 নম্বৰতে যিসকলৰ PCB 60% নাই তেখেতসকলে কি কৰিবা তেনেকুৱা একো ভয় খাবলগীয়া একো নাই ধুনীয়াকৈ ক্লাছ কৰা ভালকৈ পঢ়া ঠিক আছে ভালকৈ পঢ়ি পেলাই নেক্সট ইয়েৰ প্ৰিপেয়াৰ কৰা এতিয়াৰ পৰা নেক্সট মাৰ্চলৈকে তুমি ঘৰতে সোমাই লোনলি ফিল কৰি ডিপ্ৰেশ্যনত যোৱাতকৈ আৰামত ক্লাছ লৈ এটা ছাৰাউণ্ডিং এটাও পাবা এটা এনভাইৰমেণ্ট পাবা আৰু সেই এনভাইৰমেণ্টটো ধুনীয়াকৈ তুমি পঢ়ি পেলাই নেক্সট ইয়েৰ নিজৰ গ'লটো এচিভ কৰিবলৈ চোৱা ঠিক আছে তো লাষ্টত এটাই ক'ম সকলো ষ্টুডেণ্টৰ যাতে নেক্সট ইয়েৰ 2024 ভাল হয় যত্ন কৰা আৰু আমাৰ ফালৰ পৰা যি হেল্প লাগে গোটেইখিনি আমি কৰিবলৈ ৰেডি আছোঁ ঠিক আছে ধন্যবাদ